আজি 2022 আৰু এয়া মা আমাৰ এণ্ড মই আজি মাৰ প্ৰেক্টিকেলি 12:10 হৈ আছে 2 আগষ্ট নহ'লে 1 আগষ্টৰ ৰাতি হয় চ' আজি আমি মাৰ ভিডিঅ' ছেশ্যন জাষ্ট ফিনিছ হৈছে তাৰপৰা এতিয়া আজি মা যাব গুৱাহাটী টু দিল্লী ফ্লাইট আছে তাৰপিছত দিল্লী টু ডুবাই অ'কে চ' মাক বাই বাই দিম ফাইনেলি চ' বাই বাই চ' মা বাই বাই আছাম হ'ব বাই বাই আসাম এণ্ড বাই বাই ইণ্ডিয়া আজিৰ পিছত চ' এতিয়া লাষ্ট আজি তাৰপৰা চলো ডুবাই চলো তাৰপৰা এক ডেৰ বছৰ অকল নিজে গ'লে হ'ব গম নাপাওঁ কান্দিবা মই কান্দিবা নাকান্দে হ'ব মই কান্দিব মত কান্দিব ক'ত ৰুটিটো যে টিজাৰ আছে আমাৰ কাম ষ্টাৰ্ট হ'ব পনীৰ চব্জি বাই